हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल बिग थिंग। मैं आज तुम लोगों का वॉइस चेंज कैसे करा है तो ब्लॉग आरंभ करूँ। तो यहाँ तुम लोग वॉइस दो प्रकार, एक्टिव वॉइस और पैसिव वॉइस। एक्टिव वॉइस कौनबोर और पैसिव वॉइस कौनबोर, तो यहाँ लिखा आसा जाए एक्टिव वॉइस, तार पिछत लिखा आसा जाए कर्ता सक्रिय। ठीक है, जीवर वाक्य निकी कर्ता सक्रिय होबूरक आम एक्टिव वॉइस बुली कम, और जीवर वाक्य निकी कर्ता निष्क्रिय होबूरक आम पैसिव वॉइस बुली कम। तो एक्टिव वॉइस आम कर्ता अर्थात सब्जेक्ट, सब्जेक्टर प्रति बेसि आम प्राधान्य प्रदान करम, अर्थात सब्जेक्टक बेसि गुरुत्व दिया हम। अर्थात पेसिव वॉइसक सब्जेक्टक बेसि गुरुत्व दिया नहय, किन्तु इयात अबजेक्टक हे बेसि आम गुरुत्व दिउ, हेबुरक आम पेसिव सेन्टेन्सत राखु, पेसिव वॉइसत आम राखु। तो तोमालोके इयात देखिबोले पाइसो जे एटा उदाहरण दिया आछे इयात जे द कैट किल्ड ए रेट, अर्थात मेकुरीटु एटा नेगुनी मारिसे। तो इयात तोमालोके सुवा मेकुरीटु द कैट किल्ड ए रेट, अर्थात कोने मारिसिल आमार निगुनीटु, कोने मारिसिल मेकुरी मारिसिल न, मेकुरीर प्रति इयात प्राधान्य दिया हुइसे जिजने मारिसे। अर्थात एक्चुअलि रियल जी सब्जेक्ट आस इत द कैट मेकुरी तो आमार इत रियल सब्जेक्ट, तो इत मेकुरी प्रति गुरुत्व तो आमार दिया हुइसे, हे कारण एटो सेंटेंसक आमी एक्टिव वॉइस बुली कौ। ठीक है, तार पिछत सुवा जे मेकुरी तो कि मारिसिल, एटा निगुनी मारिसिल, तो निगुनी मारिसिल ए निगुनी तो आमी कि करिसु इत सब्जेक्ट रूपे लिखिसु ए रेट वाज किल्ड बाय द कैट बुली लिखिसु, आरो इत आमी कि करिसु अबजेक्ट जेतु आमार आसिल, आमार एक्टिव वॉइस जेतु अबजेक्ट आसिल इ पेसिव वॉइस सब्जेक्ट रूपे बहिसे, आरो हे कारणे इयाक जितु आमार अबजेक्ट आसिल अबजेक्टक बेसि गुरुत्व दिया हुइसे, आरो आमार जितु सब्जेक्ट आसिल सब्जेक्टटो पिछफाले बहाय दिया हुइसे, आरो इयार प्रति गुरुत्वटो कम दिया हुइसे, अर्थात सब्जेक्टटो इयात निष्क्रिय होइ आसे बुलि कोआ हय इयात। तो इयात तोमालोके सोआ बिद्रो बुलि लिखा आसे, अर्थात मनत राखिबलगिया। तो एक्टिव आरो पेसिवत आमी जेतिया सेन्टेन्सबुर राखिम तेतिया आमार किसुमान नियम प्रजोज्य हय, तो एबोर बिषये आमी जानिब लागिब। तो इयात सोआ तोमालोके एक्टिव वॉइसर सब्जेक्टटो कि हय, पेसिव वॉइसत सजाय कि है अबजेक्ट है, एक्टिव वॉइस जी सब्जेक्ट थी पेसिव वॉइस सको समय अबजेक्ट रूपे बहुत। तो तार पिछत आज एक्टिव वॉइस सब्जेक्ट पेसिव वॉइस एक्टिव वॉइस अबजेक्ट कि पेसिव वॉइस सब्जेक्ट रूपे बहुत। इतना तुम लोग देखा पैसा जाए एक्टिव वॉइस जी अबजेक्ट आज पेसिव वॉइस सब्जेक्ट रूपे बहुसे, और जी एक्टिव वॉइस सब्जेक्ट आज पेसिव वॉइस गई अबजेक्ट रूपे बहुत तुम लोग देखा पैसा। तार पिछत चुआ तुम लोग एक्टिव वॉइस ट्रांजिटिव वर्ब, अर्थात सकर्म क्रिया पेसिव वॉइस पास्ट पार्टिसिपल फॉर्म है, आम जी सकर्मक जी क्रिया थके अर्थात वर्ब जी थके आमार, तो एक्टिव वॉइस जी वर्ब थके पेसिव वॉइस निम तेतिया ये सकलो समयते जिकोनो टेन्सर कारण पास्ट पार्टिसिपल फॉर्म सदा बहुत तुम लोग मन देखा जेने तुम लोग देखा पैसा जाए द कैट किल्ड ए रेट बुली लिखा न, तो इतना जी तो किल आसे किलो भि टू फर्म, अर्थात जीतने यू एट पास्ट पास्ट टेन्स सेन्टेन्स है, पास्ट इंडिपेन्डेन्ट टेन्स सेन्टेन्स, इतना किल जीत पास्ट इंडिपेन्डेन्ट टेन्स फर्म हो सब्जेक्ट प्लस वर्ब पास्ट फर्म प्लस अबजेक्ट प्लस एक्सटेन्शन भी क्या है, तो इतना वर्ब पास्ट फर्म आल बी, तो इतना पास्ट पार्टिसिपल फर्म से किले है ना किल किल किल, तो सरकार इतना सब तुम लोग किल किले अर्थात पास्ट पार्टिसिपल फर्म तो पेसिव वॉइस। तार पिछत तुम लोग मन रखा जाए जेतिया नेकि एक्टिवर पोरा पेसिवत निउ तेतिया आमार जेतु सब्जेक्ट थाके ए सब्जेक्टर जेतिया अबजेक्ट हय आरो इयार आगत किसुमान प्रिपोजिशन बहे, हे प्रिपोजिशन बहिसे बाय एट उइथ टू आदि प्रिपोजिशन बहि, तार पिसत हे आमार सब्जेक्ट टु अबजेक्ट रूपे बहे। इया तुमाले देखि पाइसा इया जे बाय दा कैट, अर्थात मेकुरिर द्वारा निगुनिटु मारा हुइसे बुली। ठीक आछे, तो इया तुमालोके सोआ आरो एतिया सम्पूर्ण रूपे मैं देखा दीम कौन के आसे और तुम लोग शिक्षा जत्न कर कैट किल्ड ए रेट, इतना आम जी इत कैट आसे कैट तो इतना सब्जेक्ट आस सब्जेक्ट, तार पिछत वर्ब से किल वर्ब, तार पिछत ए रेट से अबजेक्ट, तो आम क्या इतना एक्टिव वॉइस सब्जेक्ट तो पेसिव वॉइस कि हम अबजेक्ट हम, तो ये अबजेक्ट आ और ये सब्जेक्ट आज ये सब्जेक्ट चुना पेसिव वॉइस कि इतना अबजेक्ट हो। तार पिछत इयार जितु आमार अबजेक्ट आसिल एक्टिव वॉइस जितु आमार अबजेक्ट आसिल इ कि होबो पेसिव वॉइस ताही कि होबो सब्जेक्ट होबो, तो पेसिव वॉइस इ सब्जेक्ट होल। ठीक आसे, ए रेट इयात आहिल सब्जेक्ट रूपे आहि बहिल। तार पिछत जेहेतु आमार एटु कि पास्ट इंडिफिनिट टेन्सर वाक्य, हेकारणे आमि पास्ट इंडिफिनिट टेन्सते लिखिम, तो पास्ट इंडिफिनिट टेन्सर वाक्य होक बा आन टेन्सर वाक्य होक
আমার ভয়েস চেঞ্জের কারণে এটা নিয়ম আছে, সেইবোৰ কারণে তোমালোকক দি দিম। তাৰপিছত তোমালোকে শিকি সেইবোৰৰ পৰা তোমালোকে এনেকুৱা ধৰণৰ চেণ্টেন্সবোৰ এক্টিভৰ পৰা পেছিভত নিবা বা পেছিভৰ পৰা এক্টিভলৈ আনিবা। তো যিহেতু আমাৰ পাষ্ট ইনডিফিনিট টেন্স, সেইকাৰণে আমি কি কৰিব লাগিব, ৱাজ লগাব লাগিব আমাৰ নিয়ম অনুসাৰে, আৰু পাষ্ট পাৰ্টিচিপল ফৰ্মটো লগাবই লাগিব আমাৰ যিকোনো টেন্সৰ কাৰণে এক্টিভৰ পৰা পেছিভলৈ পাষ্ট পাৰ্টিচিপল ফৰ্ম হ'ব। তো আমাৰ ইয়াত কিল আছে, কিলৰ পাষ্ট পাৰ্টিচিপল হৈছে কিল, সেইকাৰণে আমি ইয়াত কি লিখিছোঁ, কিল বুলি লিখিছোঁ। তাৰপিছত আমাৰ কি আহে, আমাৰ যিটো এক্টিভৰ যিটো ছাবজেক্ট আছিল ই অবজেক্ট যেতিয়া হ'ব, তেতিয়া ইয়াৰ আগত কিছুমান প্ৰিপজিচন বহে, বাই, এট, উইথ, টু। তাৰ কাৰণে ইয়াত কি বহিছে, বাই বহিছে। আৰু কোনে মাৰিছিল, মেকুৰিটোৱে মাৰিছিল ন, তাৰপিছত দ্য কেট। ঠিক আছে, এনেকৈ আমি এক্টিভৰ পৰা পেছিভলৈ চেণ্টেন্সবোৰ কনভাৰ্ট কৰিম। তো আশা কৰিছোঁ তোমালোকে এইখিনিৰ পৰা শিকিব পাৰিছা। এতিয়া মই তোমালোকৰ হেৰি আমাৰ যিটো টেবুল আছিল সেই টেবুলৰ বিষয়ে দি দিম। আৰু আমাৰ ভয়েচৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ ভিডিঅ' হ'ব, অৰ্থাৎ পাৰ্ট ওৱান, পাৰ্ট টু, পাৰ্ট থ্ৰী, পাৰ্ট ফ'ৰ, এনেকুৱা ধৰণৰ হ'ব পাৰে, বহুতকেইটা ভিডিঅ' হ'ব, কাৰণ আমাৰ বহুতকেইটা ভইচ চেঞ্জ আছে, এই গোটেইখিনি নিয়মৰ কাৰণে আমাৰ দিব লাগিব তোমালোকক শিকিবৰ কাৰণে। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আমি চাম বিভিন্ন ধৰণৰ টেন্স অনুসৰি বি ভাৰ্বৰ ফৰ্ম কি কি বহে। তো আমি জানো যে এক্টিভৰ পৰা পেছিভলৈ যেতিয়া নিওঁ সকলো সময়তে কি হয়, ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম বহে, হয় নহয়? এই ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মৰ আগত বি ভাৰ্বৰ কিবা নহয় কিবা এটা ফৰ্ম বহিব, সেইবোৰ আমি ইয়াৰ পৰা চাব লাগিব। ইয়াত তোমালোকে চোৱা, বি ভাৰ্বৰ কাৰণে বিভিন্ন ধৰণৰ টেন্স অনুসৰি কি কি ৰূপ লয়। তো টেন্সত ইয়াত প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স এণ্ড ফিউচাৰ টেন্স বুলি লিখা আছে, আৰু ইয়াত আছে ইনডিফিনিট, কণ্টিনিউয়াছ এণ্ড পাৰ্ফেক্ট টেন্স বুলি ইয়াত লিখা আছে। এতিয়া আমি চাম যে প্ৰেজেণ্ট ইনডিফিনিট টেন্সত কি কি বহিব আমাৰ বি ভাৰ্বৰ লগত। তো এম ইজ আৰৰ পৰা যিকোনো এটা বহিব, সকলো সময় পাৰ্চনৰ ওপৰত ভিত্তি কৰি বহিব। তোমালোকে এইখিনি শিকিব লাগিব। আয়ৰ সলনি কি হয়, যেতিয়া এক্টিভটো পেছিভ কৰিম, আয়ৰ সলনি মি হ'ব, তাৰপিছত ইউৰ সলনি আজ বহিব এক্টিভটো পেছিভ কৰিবলৈ ফেলে, আৰু ইউৰ সলনি ইউৱেই বহিব, তাৰপিছত সিৰ সলনি হিম বহিব, আৰু সিৰ সলনি হাৰ বহিব, আৰু দেৰ সলনি ডেম বহিব। এইবোৰ তোমালোকে আগতে চাই ল'ব লাগিব। তাৰপিছত চোৱা, যেতিয়া আমাৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্স হ'ব, তেতিয়া আমাৰ বি ভাৰ্বৰ ফৰ্ম কি আহিব, এম ইজ আৰৰ পৰা যিকোনো এটা আহিব পাৰ্চনৰ ওপৰত ভিত্তি কৰি। তাৰপিছত যেতিয়া প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্স হ'ব, তেতিয়া এম বিং, ইজ বিং, আৰ বিং, বিঙৰ পৰা যিকোনো এটা আহিব। তাৰপিছত যেতিয়া প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স হ'ব, তেতিয়া হেভ বিন আৰু হেজ বিনৰ পৰা যিকোনো এটা আহিব। আৰু যেতিয়া পাষ্ট ইনডিফিনিট হ'ব, তেতিয়া ৱাজ ৱেৰ পৰা যিকোনো এটা আহিব। যেতিয়া পাষ্ট কণ্টিনিউয়াছ হ'ব, তেতিয়া ৱাজ বিং এণ্ড ৱে বিঙৰ পৰা যিকোনো এটা আহিব। তাৰপিছত পাষ্ট পাৰ্ফেক্টৰ কাৰণে ছেম যিকোনো এটা আহিব। তো ইয়াত এটাই আছে, হেড বিনেই আহিব। তাৰপিছত ফিউচাৰ ইনডিফিনিটৰ কাৰণে শ্বেল বি আৰু উইল বিৰ পৰা যিকোনো এটা আহিব, আৰু এইকেইটা বহিব সকলো সময়ত পাষ্ট পাৰ্টিচিপল ফৰ্মৰ আগত বহিব। আৰু যেতিয়া ফিউচাৰ কণ্টিনিউয়াছ হ'ব, তেতিয়া শ্বেল বি বিং আৰু উইল বি বিঙৰ পৰা যিকোনো এটা আহিব। তাৰপিছত ফিউচাৰ পাৰ্ফেক্টৰ কাৰণে শ্বেল হেভ বিন আৰু উইল হেভ বিনৰ পৰা যিকোনো এটা আহিব। এতিয়া আমি দুটামান ইয়াত চেণ্টেন্স দেখিছোঁ, এইকেইটা আমি ইয়াত কৰি দিছোঁ, আৰু কেনেকৈ আহিছে সেইবোৰ তোমালোকক দেখাই দিম। ইয়াত চোৱা তোমালোকে, তো এক নম্বৰত লিখা আছে যে আই চি দ্য বাৰ্ড, মই চৰাইটো চাইছোঁ। ইয়াত চোৱা তোমালোকে, তো আই হৈছে ছাবজেক্ট আৰু দ্য বাৰ্ড হৈছে অবজেক্ট। আমি সকলো সময়ত কি কৰোঁ, অবজেক্টক আনি ছাবজেক্ট কৰোঁ, অবজেক্ট দ্য বাৰ্ড আনি ছাবজেক্ট কে কৰিছোঁ। তো তাৰপিছত আমি কি লিখিছোঁ, তো ইয়াত চালোঁ যে এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত হয়, তো দ্য বাৰ্ড হৈছে থাৰ্ড পাৰ্চন হ'ব। তো সেইকাৰণে আমি কি লিখিম, ইয়াৰ পৰা ইজ লিখিম, ইজ লিখিছোঁ। তাৰপিছত সকলো সময় কি হয়, যিটো মূল ভাৰ্ব আছিল এইটো ভাগ, ইয়াৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম হয়, চিৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম হৈছে চিন, তো চিন লিখিছোঁ। তাৰপিছত আমি আগতে শিকিছোঁ যে যিকোনো এটা প্ৰিপজিচন বহে, তো বাই প্ৰিপজিচন বহিছে। তাৰপিছত আই গুচি গ'ল মি লৈ, তো আই মি হ'ল, তো দ্য বাৰ্ড ইজ বিং ইজ চিন বাই মি হৈ গ'ল আমাৰ পেছিভ ভয়েচৰ চেণ্টেন্সটো। তাৰপিছততো চোৱা দুই নম্বৰটো, চি হেজ লষ্ট দ্য গল্ডেন ৰিং, তো তাই গল্ডেন ৰিংটো হেৰাল। এইটো কোনটো চেঞ্চত আছে, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত আছে। ইয়াত কি হয়, হেভ বিন আৰু হেজ বিন হয়। তো গল্ডেন এইটো হৈছে অবজেক্ট, অবজেক্ট আহিল ছাবজেক্টত। তাৰপিছত ইয়াত আছে তোমালোকে চোৱা, দ্য গল্ডেন ৰিং, এই গোটেইখিনি হৈছে আমাৰ অবজেক্ট, অবজেক্ট আহি ছাবজেক্ট হ'ল, আৰু এই ছাবজেক্ট হৈছে ইয়াত গৈ অবজেক্ট, আৰু চিৰ সলনি ইয়াত কি হয়, হাৰ হ'ব। তাৰপিছত হেজ লষ্ট দ্য, হেজ লষ্ট আছে এতিয়া হেজ, তাৰপিছত আমাৰ কি আহিব, ইয়াত হেজ বিন আহিব, হেজ বিন, যিহেতু আমাৰ এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স হয় নহয়, এইটো থাৰ্ড পাৰ্চন বুলি ধৰিব পাৰি আমি, হয় নহয়? সেইকাৰণে ইয়াত কি আহিল, হেজ বিন আহিল, হেজ বিন। তাৰপিছত লষ্ট পাষ্ট পাৰ্টিচিপল ফৰ্ম, তাৰপিছত প্ৰিপজিচন আহিল, আৰু ইয়াত সিৰ সলনি কি আহিল, সিৰ সলনি হাৰ আহিল।
এনেকে আমি এক্টিভটো প্যাসিভ কৰিব লাগিব। তো তোমালোকে এইকেইটা শিকি ৰাখা আৰু আশা কৰিছোঁ আজি মোৰ ভিডিঅ'ৰ পৰা কিবা শিকিব পাৰিছা। যদি আজি মোৰ ভিডিঅ'ৰ পৰা কিবা শিকিব পাৰিছা তেতিয়া মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবা। আজিৰ কাৰণে এইখিনি, টাটা, বাই বাই।